নমস্কাৰ ফ্ৰেণ্ড সকল, জব লেটেষ্ট ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জানালো। সো ফ্ৰেণ্ড সকল, ইণ্ডিয়ান আৰ্মি অগ্নিবীৰৰ ফালৰ পৰা এখন ইম্পৰ্টেণ্ট আপডেট আহি গৈছে। হয় ফ্ৰেণ্ড সকল, এইবাৰ আপোনালোকৰ নতুন নিয়মত হ'ব ছিলেকশ্যন প্ৰচেছ, তাৰপিছত আপোনালোকৰ পি এছ টি পি ই টিত কিমান মাৰ্ক থাকিব, লগতে আপোনালোকৰ হাইট এণ্ড ৱেইট কিমান হ'লে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত কোৱালিফাই হ'ব। চ' গতিকে আমি আপোনালোকক সম্পূৰ্ণ ডিটেইলছ এইটোৰ ভিতৰত আমি ষ্টেপ বাই ষ্টেপ জনাম। গতিকে ভিডিঅ'টো আৰম্ভৰ পৰা শেষলৈকে চাব। চ' আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডসকল, আমি ইয়াত আপোনালোকক এখন ইম্পৰ্টেণ্ট ডিটেইলছ ইণ্ডিয়ান আৰ্মি অগ্নিবীৰৰ ফালৰ পৰা যিখিনি ৰিক্ৰুটমেণ্ট ওলাইছে আৰু সেই ৰিক্ৰুটমেণ্টত ইয়াত আপোনালোকে লিখিবলৈ পাইছে মানে ষ্টাৰ্টিং ডেট অফ ছাবমিশ্যন ইয়াত আপোনালোকৰ 5th July। চ' নেক্সট হৈছে আপোনালোকৰ লাষ্ট ডেট। চ' লাষ্ট ডেট হৈছে আপোনালোকৰ 3rd মানে আপোনালোকৰ 3 আগষ্ট। 3 আগষ্টত আপোনালোকৰ মানে সমাপ্ত হ'ব। আৰু যিখিনি আপোনালোকৰ লাষ্ট ডেট ছাবমিশ্যন অনলাইন এপ্লিকেশ্যন, অৰ্থাৎ চাউথ আছাম মানে আমাৰ লয়াৰ আছামৰ যিখিনি আছে সেইখিনি সেইখিনি চলিব। চ' গতিকে তাৰপিছত নেক্সট হৈছে আপোনালোকৰ ইম্পৰ্টেণ্ট, অৰ্থাৎ মানে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, অৰ্থাৎ হাইট এণ্ড ৱেইট। চ' মেইনলি আপোনালোকৰ বহুতে ল'ৰা ছোৱালী হয়তো নতুনকৈ এপ্লাই কৰিব বুলি ভাবি আছে। এতিয়া তেওঁলোকে ভাবি আছে যে মানে তাত হাইট কিমান লাগিব বা বডি কিমান লাগিব বা ৱেইট কিমান লাগিব। চ' সম্পূৰ্ণ ডিটেইলছ আমি আপোনালোকক জনাই আছোঁ। চ' ইয়াত চাওক ফ্ৰেণ্ডসকল, আপোনালোকৰ যিখিনি ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, চ' ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টখিনি আপোনালোকৰ মেক্সিমাম অগ্নিবীৰ জেনেৰেল ডিউটিৰ কাৰণে আপোনালোকৰ মেক্সিমাম 160 হাইট হ'ব লাগিব, ঠিক আছে ফ্ৰেণ্ডসকল। তাৰপিছত আপোনালোকৰ নেক্সট হৈছে ৱেইট, মানে আপোনালোকৰ ৱেইটৰ এইখিনি ভেলুলেছ নহয়। চ' মেক্সিমাম আপোনালোকৰ 48 kg হ'ব লাগিব, এইটো উল্লেখ কৰা নাই। চ' ইয়াত তাৰপিছত আপোনালোকৰ যিখিনি অগ্নিবীৰ টেকনিকেল মানে অল এমাৰ্চ ইয়াত আছে আপোনালোকৰ 157, তাৰপিছত অগ্নিবীৰ ক্লাৰ্ক ষ্ট'ৰ কিপাৰ এণ্ড টেকনিকেল অন হৈছে 160, অৰ্থাৎ আপোনালোকৰ গোটেইখিনি আপোনালোকৰ 160 লাগিব, মানে আপোনালোকৰ ট্ৰেডমেণ্ট হওক বা আপোনালোকৰ ক্লাৰ্ক হওক বা ষ্ট'ৰ কিপাৰ হওক বা জেনেৰেল ডিউটি হওক। চ' নেক্সট হৈছে আপোনালোকৰ যিখিনি চেষ্ট, চ' চেষ্ট কিমান লাগিব। চ' ইয়াত আপোনালোকৰ চেষ্টখিনি দেখুৱাই আছে, চাওক ফ্ৰেণ্ডসকল, আপোনালোকৰ মেক্সিমাম চেষ্টখিনি আপোনালোকৰ 77, অৰ্থাৎ মানে এইটো নৰ্মেল হ'ব লাগিব 77। তাৰপিছত আপোনালোকৰ 5 cm মানে ফুলাব লাগিব, ঠিক আছে ফ্ৰেণ্ডছ। চ' গোটেইখিনি একেই মানে আপোনালোকৰ 5 cm ফুলাব লাগিব আৰু নৰ্মেল আপোনালোকৰ 77 হ'ব লাগিব। চ' লগতে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো মানে আপোনালোকৰ ক'ত কিমান মাৰ্ক থাকিব, যেনেকুৱা ৰানিং আছে, পুছ আপ আছে, তাৰপিছত লং জাম্প আছে বা এনেকুৱা এখন মানে যিখিনি ছিলেকশ্যন প্ৰচেছ সেইবোৰত মানে আপোনালোকৰ মেক্সিমাম ইয়াত কি কি থাকিব চাওক। ফিজিকেল ফিটনেছ টেষ্ট, তাৰপিছত ফিজিকেল মেজাৰমেণ্ট, তাৰপিছত মেডিকেল টেষ্ট এণ্ড ৰিটেন টেষ্ট। চ' সেইখিনি হৈছে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ। এতিয়া হৈছে আপোনালোকৰ ফাৰ্ষ্ট ফিটনেছ টেষ্ট। ফাৰ্ষ্ট ফিটনেছ টেষ্ট কি মানে আপোনালোকৰ যিখিনি বডি মানে কিমান হ'ব, তাৰপিছত আপোনালোকৰ হাইট কিমান, সেই হৈছে ফিজিকেল ফিটনেছ টেষ্ট। তাৰপিছত আপোনালোকৰ ফিজিকেল মেজাৰমেণ্ট টেষ্ট সেইখিনিতে পৰে। চ' তাৰপিছত আপোনালোকৰ যিখিনি মেডিকেল টেষ্ট, মেডিকেল টেষ্টবিলাক আপোনালোকৰ মানে কাণৰ, নাকৰ, তাৰপিছত আপোনালোকৰ ভৰিৰ, চমুৰৰ, এনেকুৱা আপোনালোকৰ বেমাৰবোৰ খুজিব বা যেনেকুৱা পাইলছ এনেকুৱা বেমাৰ যদি থাকে তেনেহ'লে আপোনালোকক নট এলট কৰিব বা আপোনালোকক ৰি মেডিকেল দিব পাৰে। চ' নেক্সট হৈছে আপোনালোকৰ এতিয়া হৈছে আপোনালোকৰ যিখিনি ছিলেকশ্যন প্ৰচেছ, অৰ্থাৎ আপোনালোকৰ ফিজিকেল ইফিচিয়েঞ্চি টেষ্টটো কেনেকৈ হ'ব। চ' চাওক, ইয়াত আপোনালোকৰ 1600 মিটাৰ ৰাণ হ'ব, মানে অৰ্থাৎ 1.60 কিলোমিটাৰ ৰাণ হ'ব। তাৰপিছত আপোনালোকৰ গ্ৰুপ ওৱান, অৰ্থাৎ আপোনালোকৰ গ্ৰুপ ওৱান, অৰ্থাৎ যদি ফাৰ্ষ্ট পজিশ্যনত আপোনালোকে ঢুকা তেনেহ'লে আপোনালোকৰ অনলি 5 মিনিট মানে 5 মিনিট 30 ছেকেণ্ডত যদি আপোনালোকে ঢুকে তেনেহ'লে আপোনালোকে 60 মাৰ্ক লাভ কৰিব। চ' লগতে তাৰপিছত আপোনালোকৰ যদি মানে 5 মিনিট 31 ছেকেণ্ডৰ পৰা 5 মিনিট 45 ছেকেণ্ডলৈ যদি আপোনালোকে মেকআপ লয় তেনেহ'লে আপোনালোকৰ 48 মাৰ্ক পাব। তাৰপিছত আপোনালোকৰ যিখিনি পুছ আপ আছে সেই পুছ আপবোৰত আপোনালোকৰ মানে 10 বাৰ কৰিলে আপোনালোকে 40 মাৰ্ক পাব আৰু 9 বাৰ কৰিলে আপোনালোকৰ 33, 8 বাৰ কৰিলে 27, 7 বাৰ কৰিলে আপোনালোকৰ 21 আৰু 6 বাৰ কৰিলে 16 মাৰ্ক পাব। চ' লগতে সেইখিনি হৈছে আপোনালোকৰ তাৰপিছত এখন 9 ফিট মানে 9 ফুট এখন ফ্লেগ মানে জাম হ'ব, সেইখিনি জাম কৰিব লাগিব আৰু আপোনালোকৰ যিখিনি এখন ছিকজাক আছে সেই ছিকজাকতখিনি মাৰ্ক উল্লেখ কৰা নাই। গতিকে আপোনালোকৰ সেই গোটেইখিনি মাৰ্ক ইয়াতে পাব্লিচিড হৈ থাকিব আৰু লগতে আপোনালোকৰ ৰিটেন টেষ্টত এখন 50 মাৰ্কে ৰিটেন টেষ্ট হ'ব আৰু আপোনালোকৰ মাইনাছ মাৰ্ক থাকিব। চ' গতিকে ভিডিঅ'টো আজি ইয়ালৈকে, যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰিব আৰু যিসকলে বন্ধু বান্ধৱীসকল নতুনকৈ এপ্লাই কৰিব বুলি ভাবি আছে প্লিজ এইটো ভিডিঅ' সেইসকল বন্ধুসকলক শ্বেয়াৰ কৰক যাতে তেওঁলোকে সহায় সহযোগিতা পায়। চ'
জয়াই অখম।